তো বন্ধুসকল এইটা মানে পুরা গোন্ধাই আসলে ঘাঁ পানি লেগে আসলে তো সেইখানে তাতে শিলগুটির উপরে অলমান দিয়ে দিছো তেতালে সাইকেল বনায়ও হয়ে যাব মানে বনায় মানে কি স্পকিটা লগাই দিব আছে লগাই দিয়া নাই তাকে। তো বন্ধুসকল দেখিছে একদম আন্ধার করে আছে বরষুণ দিব সে भैया चलते नमस्कार বন্ধুসকল ওয়েলকাম টু মাই ইউটিউব চ্যানেল মই দিছ যাব। তো বন্ধুসকল কি কম আর গোটে কাপড় কানি লেটার হয়ে আছে দেখিছি আর এনে উলাই দিছো আর আর আজি হয়তো কোনোবা এডোখর ভাল জায়গা রাখি আমি আমার কাপড়বোর ধুব লাগবে কারণ কেলে বহুত আজি মানে ধর অলমান লেটার হয়ে আসলে গামত দিদি আসলে ধর এব বহুত গোন্ধাই আছে। তো আজি কোনোবা এডোখর রাখি মেলি ভালকি ধুব লাগবে আর এনেকি আগবাড়ি লাগবে আকো আর যেহেতু মতলব কৃষ্ণ জন্মাষ্টমী আছে এফালে গোটেই অকল গোটেই রাতি শুনি আছে অকল বাজি আছে ভাল লাগিছে দেখো মানে এফালে ইমান যে ভক্তি মানুহবোৰ। বন্ধুসকল এতিয়া আমি ইয়াতে চাহ খালো ইয়াদব ধাবা তো চাহ খাই মেলি ইয়াৰ পৰা এতিয়া গৈ আছো আর আজি মানে এসএস মাউণ্টটো লগাই লৈছো টাইম ল্যাপসত ভিডিও বনাম মানে বহুতে কয় ভিউ দেখাবা তো আজি ইয়াতে লগাই থৈ দিম মোবাইলটো যিমান দূৰ গৈ থাকো গৈ থাকিম অলপ ভিডিওটো ফাষ্ট হ'ব তেও আপোনালোকে চাব মানে টাইম ল্যাপসটো কিন্তু দিম ভাল লাগিব চাই গৈ থাকো আৰু এতিয়া পুরা গরম হয়েছে হেলমেটটা খুলে থাকছো আর চেসমাত লগাই লো ইয়াত বহুত গরম হয়েছে সেখানে অল্প খুলে থাকছো আর পানি খাই লো গরম কেন গরম রোদ না গিয়া আলো গরম রোদটো ইমান রোদটো মানে ইমান না তারপর মানে গরম গোটে টিটি এরা আগে এবছর টিটি খতম। বন্ধুসকল মানে বেছি প্ৰবলেম নাই এই ধৰ স্পক গুৰিডালমান চিকিছে এইটো ঠিক কৰি মানে ইয়াতে এতিয়ালৈকে আমি পানী খাই লওঁ এতিয়ালৈকে এইফালে ঠিক হৈ যাব আৰু ইয়াৰ পৰা যামগৈ আৰু এতিয়া মুজাফৰপুৰ পালোহিয়ে আৰু ইয়াৰ পৰা ওলাই যামগৈ মুজাফৰপুৰ পাৰ হৈ কিমান দূৰ পাওঁ চামগৈ। তো বন্ধুসকল এইকেইটা মানে পুৰা গোন্ধাই আছিলে ঘাঁ পানী লাগি আছিলে তো সেইকাৰণে ইয়াতে শিলগুটিৰ ওপৰত অলপমান দি দিছোঁ তেতিয়ালৈকে চাইকেল বনায়ো হৈ যাব মানে বনাই মানে কি স্পককেইটা লগাই দিব আছে লগাই দিয়া নাই তাকে।
তো বন্ধু সকল আমি এটা ইয়া ওলাই গলো এটা গৈ আছো এটা যেহেতু মুজাফৰপুৰ পালোয়ে আৰু ওচৰতে আৰু ৰাতিপুৱা হয়তো আমি এতিয়ালৈকে 80 কিলোমিটাৰমান আহিলোঁ আৰু যিহেতু মানে আজি আমি টাৰ্গেট লৈছিলোঁ 120 কিলোমিটাৰ কিন্তু এতিয়া যিহেতু 1 বজি পাৰ হ'ল 120 কিলোমিটাৰ আমি হয়তো নাপাবগৈ পাৰোঁ আৰু ৰাস্তাত যিহেতু চাওঁ আমি হয়তো মতিপুৰত আজি ষ্টে কৰিম বুলি ভাবিছোঁ ইয়াৰ পৰা আৰু 50 কিলোমিটাৰমান আছে তো গৈ থাকোঁ এতিয়া আৰু মানে বেছি একো প্ৰব্লেম হোৱা নাই ধৰক সেইদিনাখন ৰাস্তাটো বেয়া আছিলে তো তাত মানে দুডাল তিনিডালমান স্পক নিছিলে অকল সেই স্পককেইডাল চেঞ্জ কৰি দিলোঁ কাৰণ কেলৈ স্পকডাল চিঙিছিলে আৰু ব্ৰেক পিছব্ৰেকটো মাৰিলে মানে ব্ৰেকত লাগি যায় সেইটো কাৰণে সেইডালে চেঞ্জ কৰিলোঁ বেলেগ একো হোৱা নাছিলে এতিয়া গৈ থাকোঁ তো বন্ধুসকল দেখিছে একদম আন্ধাৰ কৰি আহিছে বৰষুণ দিব চাগে আৰু আমি পুৰুষকৈ ক'ৰবাত ৰাখিবলগীয়া হ'ব পাৰে আৰু বেছি দূৰ নাই একদম আন্ধাৰ কৰি আহিছে কিবা ৰুৱাই লৈ যাব পাৰে ৰুৱাই লৈ গ'লে ভালেই আৰু বন্ধুসকল পুৰা ডাঙৰ বৰষুণ আহিছে এতিয়া 2টামান হৈছে 2টামান বজাতে এনেকুৱা আন্ধাৰ কৰি দিছে পুৰা ডবল দিব চাগে এতিয়া মটৰ বেয়া কি কৰিছে ঘপককে বৰষুণটো দি দিলে সেইটো কাৰণে অলপমান ডাঙৰকে দিছে এডালমান দিব আৰু এৰিব চাগে চাওচোন কিমান দূৰ যাব পাৰো এতিয়াতো দুটা বাজিলে তো চাওঁ কিমান দূৰ যাব পাৰোঁ হয়তো যোনডোখৰ জেগা আমি টাৰ্গেট কৰিছোঁ সেইডোখৰ নাপাবও পাৰোঁ বৰষুণ এতিয়া কিমান দিয়ে বৰষুণসকল এতিয়া অলপমান আহিলে মানে ডাঙৰকৈ যোনডাক দিছিলে এইডাক আহিলে এতিয়া অলপমান চিফিট কৰি সেইটো যাব পাৰিম আৰু 29 কিলোমিটাৰ আছে তো তাইডাল ইনভৈ যেন লাগিছে গৈ থাকোঁ আৰু এতিয়া তো বৰ্তমান বন্ধুসকল আমি আছোঁ মুজাফৰপুৰ আৰু আমি বাইপাছ হৈ কিনে গৈ আছোঁ ইয়াৰ পৰা আমি ডাইৰেক্ট মানে মতিপুৰ হৈ এফালে গোপালগঞ্জ হৈ কিনে একেবাৰে মানে আমি ইউপি সোমামগৈ পাটনা হৈ গ'লে মানে অলপমান দূৰ হৈ যায় পাটনা ইয়াৰ পৰা বেছি দূৰ নাই বাৰু ইয়াৰ পৰা আৰু 80 কিলোমিটাৰমান আছে পাটনা কিন্তু পাটনা হৈ গ'লে মানে দূৰ হৈ যাব যেন লাগিছে সেইটো কাৰণে এইফালৰ পৰা গৈছোঁ বৰষুণ চিপচিপ দি আছে বাৰু এতিয়াও আৰু মুজাফৰপুৰ টাউন মানে মুজাফৰপুৰ টাউনলৈ অলপমান এইফালে ভিতৰলৈ সোমাই যাব লাগে আমি এতিয়া বাইপাছে গৈ আছোঁ মুজাফৰপুৰ মেইন তিনিআলিটোৱে মানে য'ত ভাগ হৈছে আৰু এফালে পাটনা যায় এফালে মতিপুৰ যায় আৰু আমি এতিয়া মতিপুৰ হৈ গৈ আছোঁ গোপালগঞ্জ হৈ ওলামগৈ বন্ধুসকল বৰ্তমান আমি আছোঁ মুজাফৰপুৰ আৰু এইফালে এজন বন্ধু লগ পাইছোঁ মানে এওঁ আগতে নেপাল চাইকেল ৰাইড কৰিছিলে আপুনি নেপাল গৈ আছা মানে নেপাল কাপ গৈ আছা आप जब गए उसके बाद तो सबने बोला क्यों नहीं ऐसा होता है
প্রথমতে হয়তো যেতিয়া আপনি যাম বলে কব মানে পিছত মানে বহুত লাই যায় যে আমিও গলি গলে আগতে গেলে নকলা আৰু মানে ইয়াতে এতিয়া আমাৰ থকা ব্যৱস্থা কৰিছে দেখিছোঁ মানে ইয়াত ক'ত থকা হয় মানে বৰষুণ দি আছিলে যে বতৰটো বৰ ভাল নহয় সেইটো কাৰণে ইয়াতে ষ্টে কৰিম আমি গোটে জ্বলাই উঠিয়াইলে ও আরে ভাইয়া ওপৰ বি ধোৱা নিকালে ऊपर धुआं निकल रहा है देखिए साइकिल ले साइकिल ले साइकिल ले अरे यार हम साइकिल ले मत ले ए भाई इतना घर ना ले साइकिल लिया ए राम धुआं करने वाला है বন্ধুসকল কালি সেই মানে লগৰজনে আৰু থাকিবলৈ মাতিছিলে তাৰপৰা গ'লোঁ য'ত মানে তাত মানে কি হ'ল কাৰেণ্টৰ কাম চলি আছিলে আৰু গোটেই ঘৰ জ্বলা মানে জ্বলাই পঠিয়াই দিলে গোটেই শ্বৰ্ট চাৰ্কিট হৈ কেনে গোটেই চব জ্বলাই পঠিয়াই দিলে আৰু সেইটো কাৰণে কালি আমি পুলিচ লাইনত আহিলোঁ ইয়াত আৰু ইয়াত আমি ভালকৈ থাকিলোঁ আৰু ইয়াৰ এতিয়া ইয়াৰ পৰা আমি ওলাই যাওঁ আৰু কালি ৰাতি যিহেতু ভিডিঅ' কৰিব নহ'ল কাৰণ কেলৈ মোবাইলৰ বেটেৰী একদম ডাউন হৈ গৈছিলে 2-3% আছিলেগৈ সেইটো কাৰণে আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই যাওঁ ভিডিওটো শেষ কাৰণে শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।